নমস্কাৰ মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছো জ্ঞানজ্যোতিৰ অন্য এক নতুন আৰু বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅৰ মাজলৈ বন্ধুসকল লৈ আহিছো আপোনালোকৰ মাজলৈ এক গুৰুত্বপূৰ্ণ খবৰ অৰ্থাৎ এক সুখৰ খবৰ আজি আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু এই খবৰটো শুনাৰ পিছত নিশ্চয় আপোনালোক সকলোৰে ভাল লাগিব এই খবৰটো কি হয় মই ভিডিঅ'টো ধুনীয়াকৈ বুজাই দি যাম আপোনালোকে মাথো ধুনীয়াকৈ চাই থাকিব মই আজি আপোনালোকলৈ 60-দিনীয়া পাঠ্যক্ৰমৰ কোনো ধৰণৰ ক্লাছ লৈ অহা নাই তথাপি 60-দিনীয়া পাঠ্যক্ৰমৰ লগত ৰিলেটেড বস্তু এটাই লৈ আহিছোঁ যে আপোনালোকৰ ওপৰত এক টেষ্ট লোৱাৰ কথা মই মনতে ভাবিছোঁ আৰু অহাকালি সন্ধিয়া 7 বজাত মই সেই টেষ্টটো অনুষ্ঠিত কৰিম টেলিগ্ৰামৰ জৰিয়তে টেলিগ্ৰাম চেনেলৰ বিষয়ে মই ইমান বেছি জনা নাছিলোঁ কিন্তু যিহেতু দুই এজন বন্ধুৱে মোক ধুনীয়াকৈ বুজাই দিলে যে টেলিগ্ৰামৰ জৰিয়তে এনেকুৱাকৈ এটা টেষ্ট অনুষ্ঠিত কৰিব পাৰি সেয়েহে মই যোৱাকালি টেলিগ্ৰামত এটা চেনেল খুলি ললোঁ আৰু তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাত আপোনালোকে গৈ কিনে পোনে পোনে টেলিগ্ৰামত মোৰ সেই চেনেলটোলৈ যাব তাত জইন কৰিব আৰু তাত মই অহাকালি আপোনালোকলৈ সেই যিটো টেষ্ট হয় টেষ্টটো অনুষ্ঠিত কৰিম তাৰ উপৰিও এই টেলিগ্ৰাম চেনেলত মই প্ৰায় যিমানখিনি ভিডিঅ' আপোনালোকলৈ অনাগত দিনসমূহত আগবঢ়াম প্ৰতিটো ক্লাছৰ যিখিনি PDF নোটছ হয় সেইখিনি মই তাত মানে টেলিগ্ৰামত আপলোড কৰি দিম লগতে মই চিন্তা চৰ্চা কৰিছোঁ যে সপ্তাহত নোৱাৰিলেও প্ৰতি মাহত এখনকৈ হ'লেও ই-বুক নিজে যদি তৈয়াৰ কৰিব পাৰোঁ ই-বুক এখন বনোৱাৰ বাবে মই চেষ্টা কৰিম আৰু সেই ই-বুকখন মই টেলিগ্ৰাম চেনেলত আপোনালোকলৈ আপলোড কৰিম তাৰ উপৰিও যিখিনি শিক্ষামূলক কথা নাইবা ইনফৰ্মেশ্যন থাকিব প্ৰতিটো ইনফৰ্মেশ্যন মই সেই টেলিগ্ৰাম চেনেলত আপোনালোকলৈ আগবঢ়াম গতিকে আপোনালোক সকলে টেলিগ্ৰামটো ডাউনলোড কৰক যাৰ নাই আৰু যাৰ টেলিগ্ৰাম আছে তেওঁলোকে ডেছক্ৰিপশ্যনত থকা লিংকটোত পনে পনে ক্লিক কৰক তাৰপিছত চিধাই টেলিগ্ৰাম গৈ পাবকে মোৰ চেনেলটো যাই পাব আৰু একচুৱেলি চেনেলটো যাব লগাও বা তেনেকুৱাকৈ লিংকত যাব লগাও কথা নাই যদি আপোনালোকে টেলিগ্ৰাম ডাউনলোড কৰা আছে তেতিয়াহ'লে জ্ঞানজ্যোতি বুলি চাৰ্চ কৰক মোৰ চেনেলৰ লগতো নিশ্চয় সকলোৱে চিনি পায় হয়নে নহয় গতিকে চেনেলটো দেখিব আৰু তাত সকলোৱে জইন হৈ ল'ব তাৰপিছত আপোনালোকে তাত মই যিখিনি তথ্য আগবঢ়াম সেই তথ্যখিনি ধুনীয়াকৈ মানে উপভোগ কৰিবলৈ পাব গতিকে বন্ধুসকল আপোনালোকৰ বাবে সঁচাকৈ এক ভাল খবৰ আছিলে এই খবৰটো কিয়নো আপোনালোকে নিজেই হয়তো অধিক আগ্ৰহেৰে বাট চাই আছিলে যে কোনদিনাখন মই আপোনালোকৰ ওপৰত টেষ্টটো ল'ম আৰু যিহেতু মই এইকেইদিন আপোনালোকলৈ ক্লাছ আগবঢ়াব পৰা নাই মোৰ একচুৱেলি নিজৰো ভাল লগা নাই যে মই এনেদৰে বহি আছোঁ আপোনালোকক ক্লাছ দিব পৰা নাই এতিয়া অন্ততঃ বহি থাকিলেও ক্লাছটো দিব নোৱাৰিলেও মই এখন কুৱেশ্যন পেপাৰ বনাই কিনে যদি আপোনালোকলৈ প্ৰভাইড কৰোঁ তেতিয়াহ'লে নিশ্চয়কৈ আপোনালোকে নিজক এটা টেষ্ট কৰিবলৈ সুবিধা পাব হয়নে গতিকে বন্ধুসকল অহাকালি আপোনালোকে সকলোৱে টেলিগ্ৰামত আহিব আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এই ইনফৰ্মেশ্যনটোৱে দিবলৈ আহিছিলোঁ যাতে সকলোৱে অন্ততঃ সেই টেলিগ্ৰামত জইন হৈ কিনে মই যিটো টেষ্ট ল'ম টেষ্টত যাতে অংশগ্ৰহণ কৰে আৰু কোনে কিমান নম্বৰ পায় সেইটো বস্তু এই ভিডিঅ'টোত আহি কিনে কমেণ্ট কৰিলেও কথা নাই নাই বা নেক্সট পৰৱৰ্তী সময়ত যদি মই আপোনালোকলৈ ভিডিঅ' বনাওঁ তেতিয়াহ'লে সেই ভিডিঅ'টোত কমেণ্ট কৰি জনাব যে কোনে কিমান নম্বৰ পাইছে ঠিক আছে গতিকে বন্ধুসকল আজিলৈ এৰিছোঁ লগ পাম অহাকালি পুনৰ সকলোকে টেলিগ্ৰাম চেনেল